এইফালে এতিয়া ওলাই আহিছোঁ আমি এখন বিয়া খাবৰ কাৰণে মুখ সুটিলে ঠাণ্ডা দিন বিয়া খাবলৈ আহিবলৈ মনো নাযায় তথাপিও লোভটো হৈ নোৱাৰোঁ বিয়াত বা কি কি খোৱাই ঠাণ্ডা আহি থাকে সেইটো কাৰণে খাবলৈ গুচি আহিল এনে খোৱা মানুহজনী ক'বলৈ বাকী নাই আহি পালে আকৌ খাবলৈ মন নাযায় আৰু এতিয়া বিয়া ঘৰৰ ভিতৰলৈ সোমাই আহিলোঁ দেখিছানে ফাৰ্ণাচ নাচ আৰু মই তিনিজনে চুৱেটাৰ নিপিন্ধাকৈ আহিছোঁ যেনিবা আমাৰ চুৱেটাৰহে নাই আছে আকৌ চুৱেটাৰ ঠাণ্ডাদনৰ আকৌ চুৱেটাৰ পিন্ধি আহিলে আকৌ ষ্টাইলটো নোলাব যে সেইটো কাৰণে চুৱেটাৰ পিন্ধি নাহোঁ বিয়ালৈ আহিলে ঠাণ্ডা দিনত আৰু এইফালে এতিয়া মানুহৰ সমাগম তথাপিও গৰম লাগিছে দেই মানুহৰ সমাগমত আৰু এইফালে এতিয়া কফি আৰু পকৰী জেলেপী দি খাইছোঁ চাহ খাই লওঁ অকণমান গৰম গৰম কফি তেতিয়া গৰমো লাগিব পাৰে ঠাণ্ডা লগা নাই কৈছোঁ কিন্তু আকৌ গৰমো লাগিব পাৰে বুলি কৈছোঁ গৰম পাইছে নহয় অকণমান অকণমান ঠাণ্ডা লাগিছে আকৌ আৰু এয়া আমাৰ এতিয়া আহি গ'ল মাইনি মাইনীও আহিছে নিজৰ মানুহজনৰ লগত সেয়া নিজৰ মানুহজনৰ লগত বুলি কৈ দিছোঁ আকৌ দেই আৰু এইফালে আমাৰ মিষ্টাৰ আৰু মাইনী মানুহজনে কথা পাতি আছে আৰু এয়া এতিয়া আমাৰও আহি গ'ল আমাৰ লগত বহিবলৈ আবাই বহুত দিনৰ চিনাকি মানুহ লগ পাইছে তেওঁ চবকে লগ পাই ভালো পাইছে আৰু বিয়া বাৰুত আহিলে এনেকৈ মানুহবিলাক লগ পালে ভাল লাগে বিয়া খোৱানো কি মানুহ লগ পায় দুটামান কথা পাতি সুখ দুখৰ সেয়াই আমেজ পাওঁ আৰু এই এতিয়া মানুহজন আমি সকলো বহি আছোঁ তাৰপিছতে খোৱা হ'ব আৰু এইফালে লগ পাই গ'লো আকৌ আমাৰ এইফালে বৌ আৰু আমিতো তিনিজনী আছোঁৱেই আমি চাৰিজনী এইফালে আমাৰ আশমিন বাই জেঠাই ছোৱালী হয় দুই এজনলৈ বিয়া দিছে তাই আকৌ বিয়াৰ একো একো এজন নাপায় দূৰলৈ বিয়া হৈ ল'লে যে আহিবলৈ নোৱাৰে স্কুল বন্ধ খোলা তাৰ লগত ক'ত মিলাই থাকোঁতে থাকোঁতে সেইখন বিয়াতে লগ পাই গৈ অকণমান ভিডিঅ' কৰি ল'লোঁ এতিয়া আহি গ'লোঁ আমি খাবৰ কাৰণে খাই মেলি লওঁ সোনকালে ঘৰলৈ যাবগৈ লাগিব খোৱাটোতো বহুত টেষ্টি দিছে কিন্তু দেই খাই কিন্তু বহুত টেষ্ট পাইছোঁ যিকোনো বস্তুটোৱে চব ৰেচিপিয়ে টেষ্টি হৈছে আৰু সেয়া এতিয়া খাই আছোঁ টপাত টপ তাৰপিছত এতিয়া আমি খাই মেলি ওলাই আহিলোঁ ভাবিলোঁ ৰীল দুটামান বনাই লওঁ আমি যেতিয়া তিনিজনী লগ পাইছোঁ ৰীল বনোৱা মানুহ দুজনী ৰীলনো নবনাই কেনেকৈ থাকোঁ ৰীল বনাই ল'লোঁ আৰু এইফালে মাইনী আৰু জীয়াৰো যায়গৈ মানে মাইনী মিষ্টাৰ আৰু মাইনী সাহসৰ গা ভাল নাহে কেনে তাই সোনকালে গুচি গৈছে এইফালে এতিয়া আহি গ'লোঁ কিনাৰৰ দোকানখন মানে বিয়া ঘৰৰ কিনাৰৰ দোকানখনত কিবা এটা কিনিবৰ কাৰণে ল'ৰা ছোৱালী দুটা কিনি দিওঁ বুলি তেতিয়া আহি দেখি গ'লোঁ জানেনে এশ বছৰৰ পুৰণি এখনি চকী ও মা এশ বছৰৰ চকীখন দেখি ইমান ভাল লাগিছে কিমান যে ভালকৈ ৰাখিছে আৰু আগৰ বস্তুবোৰ কিমান যে ভাল কিমান যে ভাল হৈ আছে চকীখন চাওকচোন এইফালে মানুহজন বহিছে মই নিজে বহিছোঁ বহি ভাল লাগিছে সৌভাগ্য বুলি ভাবোঁ এশ বছৰীয়া চকীত বহিবলৈ পায় এইফালে ইয়াৰ দাদাজনৰ নে নায়কৰ ভাগৰ চকী তেওঁ কিন্তু সযতনে ৰাখিছে চকীখন দেই আৰু এয়াতে ল'ৰাটোও বহি লৈছে আৰু এতিয়া আকৌ আমি আহি গ'লোঁ বিয়া ঘৰৰ মুখৰ আগলৈ আমি যাবলৈ ৰখি আছোঁ মানে সেইটো কাৰণে ভিডিঅ' অকণমান কৰি লৈ চবকে বাই বাই দি দিছোঁ আৰু আমি এতিয়া বিয়া ঘৰৰ পৰা গৈ থাকোঁ সিহঁতেও যাব এফালে আমি যামগৈ আমাৰ ঘৰলৈ আৰু মোৰ আজি মিনি ব্লগটো ইমানতে সামৰি দিছোঁ আজিলৈ বাই বাই আকৌ এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম